গুড মর্নিং প্ৰণাম তিনিচুকীয়া টাইম হৈছে এতিয়া 7:50 আৰু এতিয়া ৱেডাৰটো 14 ডিগ্ৰী দেখাই আছে বৰষুণো দি আছে অলপ অলপ এতিয়া কেছটো হ'ল যে আমি তো আজি হংকালে ওলাই যোৱাৰ কথা আছে কলা হদিয়া হৈ ব্ৰেক হৈ আমি শিৱসাগৰ থাকিম কিন্তু এনেকুৱা বতৰ হ'লে এনেই ঠাণ্ডা তাতে আৰু বৰ আৰু ইফালে আমি ৰেইনকোটটো আনা নাই ভাবা নাছিলো যে এই ডিচেম্বৰত এনেকৈ বৰষুণ দিব আমাৰ বাইক এটা ৰেডি হৈ আছে ইয়াতে বেচেৰা কালি বুলু ভাই গুড মর্নিং আমি এতিয়া ওলাই আহিলো তলত অলপ চাহ পানী খাই লওঁ আৰু ৱেডাৰটো দেখিছে অলপ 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 বৰষুণ দি আছে মুখৰ পৰা ধোঁৱা ওলাই আছে আমি কিবা এটা খাই লওঁ বৰ্তমান ইয়াতে চাহ পানী ৰুটি চুটি খাই লওঁ ন মেডিচিন দুটা লব লগা আছিল বিচাৰি আছো ইয়াতে মেডিচিনৰ দোকান খোলাই নাই এতিয়াও এতিয়া আমি ওলাই দিম বতৰটো বহুত ঠাইয়ে ঠাণ্ডা অলপ অলপ বৰষুণ দি আছে আমাৰ যিখিনি জেকেট আছে গোটেইখিনি পিন্ধি লওঁ এতিয়া কাৰণ ঠাণ্ডা লাগিলে বহুত বেয়া কথা হৈ যাব গাটো যদি কিবা কাৰণে দুৰ্বল হৈ যায় ৰাইড আছে আৰু বহুত দূৰলৈকে তো এতিয়া আমি ওলাই দিওঁ পটাপট চাই বস্তুখিনি গোটেইখিনি সামৰি লওঁ বহুত বস্তু আছে ইয়াতে এইবিলাক সামৰি লওঁ তাৰপিছত আৰু ওলাই দিওঁ পটাপট যি হওক দেখা যাব ভগৱানৰ আজিৰ দিনটোৰ ষ্টাৰ্ট ইয়াৰ পৰা কৰি দিওঁ তিনিচুকীয়াৰ পৰা আজি আমাৰ প্লেনিং হ'ল তিনিচুকীয়াৰ পৰা গুচি যাম কলাহদিয়া কলাহদিয়াৰ পৰা আমি যাম শিৱসাগৰ তো এনেকৈ গৈ থাকোঁ বাই বাই তো ভগৱানৰ নাম লৈ আজি ৰাইডটো ইয়াৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ জয় বিশ্বকৰ্মা বম বোলে মই চাৰিআলিৰ পৰা ওলাই ৰাইট ছাইডে যাব লাগিছিল তো এতিয়া মই লেফ্ট ছাইডে যাম অ'কে বতৰটো সেমেকা বহুত বেছি সেমেকা তাতে বিহাৰী মানুহ বহুত বেছি পৰিমাণে দেখা পালোঁ আৰু নাজানো আমি যিখিনি ঠাইত আছোঁ সেইখিনি সেইখিনি এৰিয়াতে বিহাৰী মানুহ আছে চাগে কিন্তু দেখিছোঁ আৰু এই তিনিচুকীয়া ডিষ্ট্ৰিক্টখন আগতে ডিব্ৰুগড়ৰ ভিতৰতেই আছিল কিন্তু 1989ত এইখন এখন ডিষ্ট্ৰিক্ট হয় তিনিচুকীয়া ডিষ্ট্ৰিক্ট আৰু ডিব্ৰুগড়খন 1971ত লখিমপুৰৰ পৰা ছেপাৰেট হৈ এখন ডিষ্ট্ৰিক্ট হৈছিল আৰু এই তিনিচুকীয়া ডিষ্ট্ৰিক্টতেই আছে আমাৰ ভূপেন হাজৰিকা সেতু যিখন বহুত দীঘল আৰু জনা যায় বিশেষকৈ ঢলাশদিয়া ব্ৰিজ বুলি কাৰণ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰে দুখন গাঁও সংযোগ কৰিছে এই ব্ৰিজখনে এটা ছাইড আছে ঢলা এটা ছাইড আছে শদিয়া তো এইকাৰণে ঢলাশদিয়া নামটো বেছিকৈ জনা যায় আৰু এই সেতুখন বহুত দীঘল হয় বহুত মজবুত হয় তো আজি আমি প্ৰেক্টিকেলি চাই লওঁ কিমান মজবুত কিমান দীঘল মোৰ বুলেটখনৰ ৱেট ল'ব পাৰে নে নাই ব্ৰিজখনে চাই ল'ম আজি আৰু বুলু ভাই তোক আজি মই ঢলাশদিয়ালৈ লৈ আহিছোঁ ভাবি চোৱা তুমি কিমান লাকি আৰু আমি যদি ব্ৰিজ পাৰ হৈ অলপমান আগত যাওঁ আমি অৰুণাচলে পাম ঢলা 31 আৰু শদিয়া সিপাৰে আছে ঢলা 31 মানে ব্ৰিজখন পাই যাম অলপমান আগত গ'লে ঢলাৰ পৰা অলপমান আগত গ'লে বৰ্তমান মই অসমৰ একদম এই মূৰত আছোঁ ৰাস্তাটো ভাল অলপমান দবাই দিওঁ ইয়াৰ পৰা আৰু ঢলাশদিয়া ব্ৰিজ বেছি দূৰ নাই কমেও 10 কিলোমিটাৰ মান হ'ব তাৰ পৰা আমি টিলিঙা মন্দিৰলৈকে যাম শদিয়াটো ব্ৰিজখন ঘূৰি টিলিঙা মন্দিৰ যাম টিলিঙা মন্দিৰৰ পৰা তাৰপিছত আমি শিৱসাগৰলৈ আহিম শিৱসাগৰ টিলিঙা মন্দিৰৰ পৰা 100 কিলোমিটাৰ মান হ'ব তো হৈ যাব লাগে এতিয়া চাওঁ ইয়াৰে পৰিৱেশটো অলপ বঢ়িয়া চাৰিওপিনে পথাৰ আছে মাজৰ ৰাস্তাখিনি ধুনীয়া ৰাস্তা এইখিনি সেইটো চাওঁ এইপিনে পথাৰ এইপিনে পথাৰ ৰাস্তা একদম বঢ়িয়া তো এতিয়া আমি ভালকৈ দবাই যাব পাৰিম অলপমান এনাৰ্জিটো লৈ ল'লোঁ অলপ অলপ ৰ'দো দিছে ভাল লাগিছে তো এতিয়া পটাপট চাই আমি ওলাই দিওঁ ইয়াৰ পৰা অ'কে ভূপেন হাজৰিকা সেতু 7.3 কিলোমিটাৰ ঢলা ইপিনে যাব লাগিব ডক্টৰ ভূপেন হাজৰিকা সেতু ইণ্ডিয়ান লংগেষ্ট ৰিভাৰ ব্ৰিজ লেণ্ড হৈছে 9.15 কিলোমিটাৰ এইখন আমাৰ ষ্টাৰ্ট হৈ গ'ল আৰু এইখনৰ শ্বেপটো কিবা এছ টাইপ হয় এনেকুৱা এছ মানে এনেকৈ গৈছে চিধা হৈছে ফিৰ বেকা হৈ গৈছে ন ষ্টপিং ন ষ্টেণ্ডিং কিন্তু ৰখি দিছে আৰু বাটনাৰে আমি 9 কিলোমিটাৰ ইপাৰ সিপাৰ হোৱাতে 9 কিলোমিটাৰ লাগিব
to stop for the day and I get the money like a rocket for 2 years. I'm your team, Jennifer. I can do far pizza. Rocket team. You told me to say yate, no stopping, no standing. So yate, rocket. Rule 2, Hamakono. Meaning, I know. I'm yate, no rope. Far pizza, rocket team. Par kore lolo. Ho dia bridge ami par kore lolo. Then itoma apnalok dekhai diu moi bortoman asu mur ghoror iyate iyate etu tu ronga ronga dak hoi ase moi iar pora moi asu bortoman ei murot okhom khonor ei muroloke moi aisu aru asu moi exact isoi nala gaon boriya kesa laga maza Woo! Woo! To ami hotel loke jitu ahisu e bol Don't know how to do it. I can't do it. Hey, Tanning Kini. I want to say, hey, that's it. Dokanigao. Gahono Namehol Dokanigao. I assume you too. Who dear lay? Who dear sack up kinds of Zudipao? Napale Tamul Ponaka Hidimuru. Yes, a Bohake. I mean, Briscon Parho Yate, Dunyakes, Hapani Hoylulu. দাদা জনে ধুনিয়া গে আমাৰ লগত কথা আছে পাতিছে জগৰ হয় দাদা অর্জুনৰ ঘৰটো তো আমি যদি নম্বৰটো দিছে তাতে যদি কিবা প্ৰবলেম হয় দাদা ফোন কৰিব দিছে আমি নিশ্চয় কিবা হলে দাদা ফোন কৰিলম আৰু দাদা আমাক ৰিকমেণ্ড কৰিছে যে ইমানদূৰ লৈকে আহিছো যেহেতু কি আছে টেম্পলটো নাম গোল্ডেন পেগোডা গোল্ডেন পেগোডা নাম চাই তো আমি এতিয়া কনফিউজ হৈ যাও চাই লগ কি হয় তো তো দাদা ভাল লাগিল লগ পাই নমস্কাৰ লগ পাম আৰু তামি ইয়ার পাইতে অনলাইন দিও হয় তোর লগত নিয়া কৰো অ তাৰ এজন দাদা দাদা লগ পাইছিল দাদা জন বটন ব্যস্ত হৈ আছে দাদা লগ পাম আৰু ওকে গৈ থাকো ঠিক আছে তো আমি ইয়ার পা অনলাইন দিও আমাৰ মানে কনফিউজ হৈ গলো যে আমাৰ প্লেনিং টো যেহেতু বেলেগ আছেলে তো আমি চাই লও ইয়াতে যে হয়তো আমি বেক হোম নহলে আগফালে যাম আমি এবাৰ হেডটেল কৰিম তো যদি head olale gusi jam sabole temple tu aru jodi tail olai ti dole ami back hoi jam jodi dole head tail kori ja sure head ole ami temple sam aru jodi tail hoy te hole back jam undu sare upor na tolo upor tu mane jabo lagil o etu head holo head etu tail etu head hoy etu hoy ha tail Okay, so I'm here temple to Saboism. Head all I say here to Salof. From our planetia sense, I'm going to go to the Golden Temple Sabole. That's not look five halagil. To Nagay got a patisu. I'm here for 50 kilometer on hobo. Say to two of my unplanned hope. Ibata Hal Hobo, Halva, Harero. As if I'm a Pupin Hazarika, head to Park, Korea Hill, a head to con. Dolong khon actually bonor eta belek purpose ase yaar ekhonor upore di 60 ton juddhor tank jiblok main tank juddhor hei tank par hobo paribo etale bhabesok yaar karon tu ki kotha hol amar Arunachal Pradesh jodio ba amar Arunachal khon amar hoy kintu yate sai nai sukudi rakhise এটা আমি এন্ট্রি কৰি লব লাগিব অরুণাচল বৰ্ডাৰত সোমাই দিছো আমি যেহেতু
কেছটো হল যে অৰুণাচলৰ ভিতৰত সোমালে ইনাৰ লাইন পাৰ্মিট এখন ওলাই ল'ব লাগে কিন্তু সেইটো এই ছাইডত নবনায় এইটো পষ্টত নবনায় চেক পষ্টত কিন্তু সেইটো পষ্ট আমি এৰি থৈ আহিছোঁ আগতে গম পোৱা নাই তো এতিয়া ইয়াতে আমাৰ নাম চামবিলাক এণ্ট্ৰি কৰি ল'ল প্ৰব্লেমটো নাই যাব দিছে এনেকৈ কৰি প্ৰব্লেমটো নাই যাব পাৰি তো আমি বৰ্তমান সোমাইছোঁ অৰুণাচল এতিয়া ফুল টেংকি হৈ গ'ল চিন্তা নাই একদম শিৱসাগৰলৈ যাব পাৰিম দাদা এইটো গল্ডেন টেম্পলটো কিছুমান এনেকুৱা আনপ্লেন হোৱা বস্তু কৰিও ভাল লাগে যেনেকৈ এইটো প্লেনত আমাৰ নাছিলে কিন্তু আহি এতিয়া ভাল লাগিছে বহুত যিবিলাক আমাৰ প্লেনত নাছিলে কিন্তু হৈ গ'ল ন চিৰিয়াছলি বহুত ভাল লাগি গ'ল মোৰ দেখি পেলাই মনটো পুৰা ট্ৰিপটো যিমান দুৰ্ভাগৰ আছিলে তেতিয়া নোহোৱা কৰি দিলে সঁচাকৈ দেই এইটো যদি আমি মিছ কৰিলোঁ হয় যদি ইয়াতে নাহিলোঁ হয় ন বহুত ডাঙৰ ভুল কৰিলোঁ হয় আহি যিটো ভাল লাগিছে এইটো চাওক এটা ডাঙৰ বুদ্ধ মূৰ্তি এটা আছে আৰু এইটো চাওক অঁ ইয়াতে শ্বুট কৰিছিল জুবিনৰ মিছন চাইনাৰ গানৰ কিছুমান শ্বুটবিলাক আছিলে যে ইয়াতে হেপী বাৰ্থডে গুৰিয়ে হেপী বাৰ্থডে থেংক ইউ দোকানৰ পৰা বহুতকেইটা বজাৰ কৰি ল'লো ইয়াতে সৰু দোকান ঢেৰ বস্তু আছে কিন্তু টাইম হৈছে এতিয়া 5:11 আৰু আমি এতিয়াও অৰুণাচলৰ এই টেম্পলটোৰ ইয়াতে আছোঁ তো কেছটো বহুত নগেন হৈ গ'ল ভিতৰত সোমাওঁতে কেনেকৈ টাইমটো পাছ হৈ গ'ল গমেই নাপালোঁ আৰু দোকানখনত বহুত কিবাকিবি বস্তু চোৱাতে চোৱাতে দেৰি হৈ গ'ল এতিয়া কেছটো হ'লকে এতিয়া আমি শিৱসাগৰৰ বলি যাম শিৱসাগৰ যদি জইন নাপাওঁ তেতিয়াহ'লে ক'ৰবাত ৰখি দিম আধাতে তো প্লেনিং আমি শিৱসাগৰলৈ যামেই এতিয়া আকৌ ৰখিম ইয়াতে ষ্টাৰ্ট দিম যে আৰু ক'তো নৰখোঁ ডাইৰেক্ট শিৱসাগৰ যাম তো ইয়াতে আমি ব্লগ শ্লগ নকৰোঁ ডাইৰেক্ট শিৱসাগৰ গৈ আপোনালোকক লগ পাই আছোঁ তো আমাৰ এতিয়ালৈকে মষ্ট এক্সট্ৰিম ৰাইডটো হৈ আছে এতিয়া এইবিলাক দেখিছে কেনেকৈ কুঁৱলি কিমান কুঁৱলি এইবিলাক একোৱে দেখা নাযায় আমি ৰাইড কৰি আছোঁ আৰু এতিয়া বাজিছে টাইম 10:00 আৰু এতিয়া আমি অৰুণাচলৰ পৰা গৈ আছিলোঁ এতিয়া তিনিচুকীয়া এৰিছোঁ আজি আমি অলপমান আগত গৈ ধেমাজি তাতে ফ্ৰেণ্ড এটাৰ ঘৰ আছে ৰুম আছে তাতে থাকি দিম আশে পাশে চাব পাৰে একোৱে দেখা নাযায় লাহে লাহে গৈ আছোঁ আৰু কুঁৱলিবিলাক দেখিছে কেনেকৈ আহি আছে এক্সট্ৰিম ৰাইড ভাল লাগিছে কিবা এটা অলপমান ঠাণ্ডাও লাগিছে চকুবিলাক চাওকচোন